Very good evening, my dear student. Higher secondary first year or more homo ছাত্ৰী সকলক তোমালোকক আজিৰ আমাৰ এই ক্লাছটোলৈ মই স্বাগত জনাইছো। সো তোমালোকে জানাই আমি বৰ্তমান সময়ত যিখিনি পাঠ তোমালোকৰ পঢ়ি আছো বা আজিৰ পৰা যিখিনি আমি আৰম্ভ কৰিম সেইখিনি হল তোমালোকৰ হায়াৰ সেকেন্ডাৰী ফাৰ্স্ট ইয়াৰৰ আইটি বিষয়ৰ আইটি সাবজেক্টৰ এন্টাৰপ্ৰেনিউৰশ্বিপ স্কিল। ঠিক আছে, যদি তোমালোকে বৰ্তমান হায়াৰ সেকেন্ডাৰী ফাৰ্স্ট ইয়াৰ পঢ়ি আছে তেনেহলে অবিয়াসলি আমাৰ এই চ্যানেলটো সাবস্ক্ৰাইব কৰি লোৱা আৰু তোমালোকৰ বন্ধু-বান্ধৱীৰ লগত শেয়াৰ কৰি দিয়া। ঠিক আছে, সো আজিৰ পৰা আমি আৰম্ভ কৰিবলৈ গৈ আছো এন্টাৰপ্ৰেনিউৰশ্বিপ স্কিল। তোমালোকে সন্মুখত চাব পাই আছে এজনী ছোৱালী হাতত এটা লিপষ্টিক লৈ পিনে থিয় দি আছে। তেওঁৰ নাম কি কোনোবা ক'ব পাৰিবানে? তেওঁৰ নাম হল বা তাইৰ নাম হল কি বিনিতা। ঠিক আছে, তেওঁ কোনখিনি কোম্পানীৰ ফাউন্ডাৰ হয় বা সিইও হয় তোমালোকে মোক কমেন্টত জনাই দিব যত্ন কৰিবা, তোমালোকে সার্চ কৰিবা। ঠিক আছে, ওকে, আফটার দ্যাট আমি আৰম্ভ কৰিছো। নাম্বার 1 পয়েন্ট কৈ আছে এন্টাৰপ্ৰেনিউৰশ্বিপ। আমি যেহেতু আমার পাঠটোৰ নামে এন্টাৰপ্ৰেনিউৰশ্বিপ স্কিল সেইকাৰণে জানিব যত্ন কৰিম যে হোৱাট ইজ দ্য মিনিং অফ এন্টাৰপ্ৰেনিউৰশ্বিপ। সো এন্টাৰপ্ৰেনিউৰশ্বিপ বুলি কোৱাৰ লগে লগে ইট ইজ এ প্ৰসেস, এটা পদ্ধতি হয়, প্ৰসেস হয় অফ ৰানিং এ বিজনেস, যে এটা বিজনেস বা ব্যৱসায় কেনেকৈ ৰান কৰিব লাগে বা চলাব লাগে ইউজিং এ নিউ আইডিয়া, নতুন নতুন আইডিয়া লৈ পিনে অর ইন এ ডিফারেন্ট ওয়ে আৰু বিভিন্ন ধৰণে হুইচ আল্টিমেটলি হেল্প দ্য বায়াৰ, আৰু যিখিনি আল্টিমেটলি লাষ্টত গৈ পিনে হেল্প কৰিব, সহায় কৰিব কাক? বায়াৰক। বায়াৰ মানে যিয়ে কিনিব তাক সহায় কৰিব, অৰ দ্য কাষ্টমাৰ। লগতে বায়াৰক কি বুলি কোৱা হয়? কাষ্টমাৰ বুলিও কোৱা হয়। সো আল্টিমেটলি ক'ব পাৰো যে বায়াৰ বা কাষ্টমাৰক আল্টিমেটলি হেল্প কৰিব, সহায় কৰিব আমাৰ এন্টাৰপ্ৰেনিউৰশ্বিপে। কাৰণ এন্টাৰপ্ৰেনিউৰশ্বিপে কি কৰে? এটা বিজনেস ৰান কৰে আৰু বিজনেসৰ নতুন এটা আইডিয়া লৈ আহে আৰু তোমালোকে ক'ব পাৰা যে নতুন আইডিয়া বা বিভিন্ন ধৰণে সিহঁতে কৰিব বিচাৰে। ঠিক আছে, গতিকে দ্যাট ইজ কল্ড এন্টাৰপ্ৰেনিউৰশ্বিপ। নাও ইন্ট্ৰডাকশন টু এন্টাৰপ্ৰেনিউৰশ্বিপ। এন্টাৰপ্ৰেনিউৰশ্বিপ আমি যিখিনি পৰিচয় সেইখিনি হৈ লওঁ আগত। এট ফাৰ্স্ট আমি জানিব লাগিব এন্টাৰপ্ৰেনিউৰশ্বিপ জনাৰ আগত যে হোৱাট ডু ইউ মিন বাই এন্টাৰপ্ৰেনিউৰ। সো এন এন্টাৰপ্ৰেনিউৰ ইজ এ পাৰ্সন, এনেকুৱা এজন ব্যক্তি হু ট্ৰাইজ, যিয়ে চেষ্টা কৰে টু মিট, লগ ধৰিবৰ কাৰণে নিডছ মানে হল প্ৰয়োজনীয়তা, প্ৰয়োজনীয়তাক লগ ধৰিব যত্ন কৰে অফ এ কাষ্টমাৰৰ প্ৰয়োজনীয়তা ফুলফিল কৰাৰ কাৰণে যত্ন মানে চেষ্টা চলায় থ্ৰু নিউ আইডিয়া, নতুন আইডিয়া লৈ আহে অৰ ৱেজ মানে ধৰণ লৈ আহে অফ ডুইং বিজনেছ, তেওঁলোকে বিজনেস কৰিবৰ কাৰণে এণ্ড মেক প্ৰফিট ইন ৰিটাৰ্ণ, আৰু তাৰ পৰিৱৰ্তে সিহঁতে প্ৰফিট বিচাৰে বা লাভ বিচাৰে। সো এন্টাৰপ্ৰেনিউৰ বুলি কোৱাৰ লগে লগে আমি এনে এজন ব্যক্তিক বুজি পাম যিয়ে সদায় চেষ্টা কৰিব, ট্ৰাই কৰিব টু মিট নিড, যাতে লগ ধৰিব পাৰে নিড মানে তোমালোকে ক'ব পাৰা যে প্ৰয়োজনৰ, কাৰ প্ৰয়োজন? অব এ কাষ্টমাৰৰ প্ৰয়োজন থ্ৰু নিউ আইডিয়া, নতুন আইডিয়া লৈ আহিব সিহঁতে, অৰ ৱেজ অফ ডুইং বিজনেছ কৰাৰ নতুন আইডিয়া লৈ আহিব এণ্ড মেক প্ৰফিট ইন ৰিটাৰ্ণ, আৰু তাৰ বদলি তাৰ সলনি তেওঁলোকে কি লাভ কৰিব? অবভিয়াছলি প্ৰফিট লাভ কৰিব। ঠিক আছে, আই হোপ তোমালোকে বুজি পাইছা। ওকে, নাও লেটছ টক এবাউট এন্টাৰপ্ৰেনিউৰশ্বিপ। সো এন্টাৰপ্ৰেনিউৰশ্বিপ আমি আগতো পঢ়িলোঁ, এতিয়া আকৌ এবাৰ আমি জানিব যত্ন কৰি আছোঁ যে এন্টাৰপ্ৰেনিউৰশ্বিপ কি হয়। ইজ এ প্ৰচেছ, এটা পদ্ধতি হয়, প্ৰচেছ অফ ডেভেলপিং এ বিজনেছ প্লান, যে পোনপ্ৰথমে সিহঁতে কি কৰিব লাগে? এটা বিজনেছ প্লান ডেভেলপ কৰিব লাগে বা বিজনেছ প্লান বনাব লাগে, লাঞ্চিং এণ্ড ৰানিং এ বিজনেছ, আৰু সিহঁতে কি কৰে? লাঞ্চ কৰে মানে আৰম্ভ কৰে, এণ্ড ৰানিং কৰা মানে কি? ৰানিং কৰা মানে হ'ল যে চলাই নিয়ে এটা বিজনেছ চলাই নিয়ে ইউজিং ইনোভেশ্যন, নতুন ইনোভেশ্যন লৈ আহে সিহঁতে। ইনোভেশ্যন মানে তোমালোকে ক'ব পাৰা যে সৃষ্টি লৈ আনি পিনে সিহঁতে কি কৰে? বিজনেছত ব্যৱহাৰ কৰি কি কৰে? টু মিট কাষ্টমাৰ নিড, লগ ধৰিব চেষ্টা কৰে কাষ্টমাৰৰ প্ৰয়োজনীয়তাৰ, এণ্ড টু মেক এ প্ৰফিট, আৰু তাৰ পৰা সিহঁতে কি লাভ কৰে? প্ৰফিট জেনাৰেট কৰে বা প্ৰফিট লাভ কৰে। ঠিক আছে, আফটাৰ দ্যাট what are the various type of business activities? So there are 3 type of business activities. Number 1 manufacturing, number 2 trading, and number 3 obviously services. Okay, so all the business are comes under these three types. যিকোনো ধৰণৰ বিজনেস বা ব্যৱসায় হওক, তোমালোকে যিকোনো ব্যৱসায়ৰ নাম কোৱা, এই তিনিটা ভাগৰ ভিতৰত যিকোনো এটা ভাগত আহিব। Whenever we are going to talk about manufacturing, then we can say যিবিলাক বিজনেস হাউসে কোনো এটা বস্তু পোনপ্ৰথমবাৰৰ কাৰণে বনায়, ঠিক আছে, ম্যানুফ্যাকচার করে বা বনায়, সৃষ্টি করে, দেন দ্যাট কাইন্ড অফ বিজনেস ইজ কল্ড ম্যানুফ্যাকচারিং বিজনেস। ওকে, whenever a business house who transport any goods
from one nation to another nation বা from one place to another place, that kind of business activities is called কি ট্রেডিং বুলি কোৱা হয়। যেতিয়াই কোনো বিজনেস হাউস বা ব্যৱসায় প্ৰতিষ্ঠানে এখন ঠাইৰ পৰা আৰু এখন ঠাইলৈ ডেলিভাৰ কৰে যিবিলাক আমাৰ বয়বস্তুবিলাক আছে, then that is called trading. And whenever we are to talk about services, then services actually intangible thing যিখিনি আমি we can't touch and we can't feel, but obviously that help us, আমাক কি কৰে সেই বস্তুখিনি হেল্প কৰে, that are called services. ওকে, যদি বুজি পোৱা নাই অলপ পিছতে বুজি পাবা, ঠিক আছে। ওকে, আগবাঢ়ি গৈছো। So what do you mean by manufacturing business? So a manufacturing business is not that is one that convert raw material. কি বুলি কৈছে ম্যানুফ্যাকচারিং বিজনেস সেইবিলাক ব্যৱসায় প্ৰতিষ্ঠানক বা বিজনেস হাউসক কোৱা হয় ওয়ান দ্যাট কনভার্ট যিটো হাউস এটা হয় যিয়ে কনভার্ট কৰে পৰিৱৰ্তন কৰে আমাৰ ৰ মেটেৰিয়েলবোৰ, আমাৰ কেঁচা সামগ্ৰীবোৰ বা কেঁচা মালবোৰ ইনটু ফিনিশ প্ৰডাক্ট, লাষ্ট বা ফিনিশ প্ৰডাক্টৰ কাৰণে অন্তিম উপযোগ্য সামগ্ৰীলৈ পৰিৱৰ্তন কৰে টু মিট দ্য ডিমাণ্ড অফ দ্য কাষ্টমাৰৰ ডিমাণ্ড ফুলফিল কৰিবৰ কাৰণে সিহঁতে কি কৰে ফুলফিল কৰে, কিহেদি ফুলফিল কৰে ৰ মেটেৰিয়েলখিনি ফিনিশ প্ৰডাক্ট হিচাপে বনাই পিনে ফুলফিল কৰি দিয়ে, that are called business manufacturing business. Okay, so now we are going to talk about what do you mean by trading business. So a trading business does not manufacture a good or product but only facilitate the act of bearing the finished good from manufacturing unit to the buyer or customer. So whenever we are going to talk about the trading business, আমি কব পাৰো যে কি they don't create but don't make but don't manufacture any good or any product. সিহঁতে কি কৰে জাস্ট ফ্যাসিলিটেট কৰে, সিহঁতে জাস্ট হেল্প কৰে কোনো এটা ফিনিশ গুডক এটা ঠাইৰ পৰা ম্যানুফ্যাকচাৰিং ইউনিটৰ পৰা বায়াৰ্স লৈ সমজাই দিবলৈ বা কাস্টমাৰক গৈ দিবলৈ, ঠিক আছে। এইখিনি যিখিনি অহা যোৱা লৈ যোৱা অনা এইবিলাক যিখিনি কাম কৰে, that kind of business is called trading business. Okay, and last one, service business. What do you mean by service business? তখন তেতিয়া তোমালোকে কবা যে any business activity that is intangible, যিখিনি we can't touch, okay, যিখিনি আমি টাচ কৰিব নোৱাৰো, ফিল কৰিব নোৱাৰো, which cannot be seen, যিখিনি আমি দেখিব নোৱাৰো, and feel অনুভৱ কৰিব নোৱাৰো, but is for the benefit of a buyer, and obviously it will be helpful for the buyer আৰু benefit কৰিব আমাৰ যিজন ব্যক্তিয়ে আমাৰ সেই সার্ভিসখিনি লব, is called a service. That kind of business activity is actually called ki service. Okay, so now there are some question in front of us. A number, what state whether the following statement are true or false. So you need to say whether the options are true or false. Okay, number A, an entrepreneur run a business to only mark this thing only make profit. কৈ আছে যে এন্টারপ্রেনিউর সকলে রান করে এটা বিজনেস এটা চলাই নিয়ে only for make profit. So that is obviously wrong, because the entrepreneur don't run a business only for a profit, not only for a profit, they also want to help their customer, okay, but their buyer. Okay, number B, entrepreneurship and business are exactly the same thing. কৈ আছে যে entrepreneurship and business are exactly same thing. Is that right? Tell me, is that right? Obviously not. Entrepreneurship and business, there was some differences. Whenever a person engage in a business, then you can say যে সিহঁতৰ যিখিনি বিজনেস কৰি আছে না, বিজনেসত কোনো নতুনত্ব নাথাকে, আগত যেনেকৈ বিজনেস এটা চলি আছিলে, ব্যৱসায় এটা চলি আছিলে, ঠিক সেইদৰে তেওঁ ব্যৱসায় কৰি আছে। বাট whenever we talk about entrepreneurship, there was some innovation, some new idea from the entrepreneur. Okay, কিছু এটা নতুনত্ব থাকিবই লাগিব, সেই কাৰণ সিহঁতক এন্টাৰপ্ৰেনিউৰ বুলি কোৱা হয় বা সেই পদ্ধতি বা প্ৰচেছটোক এন্টাৰপ্ৰেনিউৰশ্বিপ বুলি কোৱা হয়। এণ্ড বিজনেছত কোনো ধৰণৰ নতুনত্ব নাথাকে, সেম আগৰ মডেলতে সিহঁতে কামখিনি কৰিব পাৰে। ওকে, now back to the C number. In service business activity, mention market service business. Okay, the service are intangible, yes, right, and can't be felt or seen, and we can't touch that or we can't see that. Is that right?
Yes, that is right, because services are intangible. Okay, number D, in manufacturing business activity, whenever we are talking about manufacturing market, manufacturing business activity, and entrepreneur make the profit, and entrepreneur makes the product. Okay, in manufacturing business activity, and entrepreneur make the product. কৈ আছে যে entrepreneur product খিনি বনায় manufacturing business activity. Yes, that is right. Okay, so B number তোমালোকে চাবলৈ পাইছা বহুতো সুন্দৰ এটা কোৱেশ্চন যিখিনি আমি ইতিমধ্যে আলোচনা কৰিলো। কৈ আছে যে who is an entrepreneur, মই ইতিমধ্যে লিখি দিলো না, লিখাইছো। এইখিনি বস্তু তোমালোকে লিখিবা, ঠিক আছে? মই দেখুৱাই দি আছো। entrepreneur এইখিনি লিখিবা, ঠিক আছে? এক নম্বৰ হৈ গল। তাৰ পিছত কি কৈ আছে, okay, what are the three type of business activities লিখি দিয়া আছে এইখিনিও। what is the difference between manufacturing and trading business, এর পার্থক্যখিনি লিখি দিবা। এই ম্যানুফ্যাকচারিং আর ট্রেডিং, ঠিক আছে? পার্থক্যখিনি লিখি দিবা। সো এতিয়া আমি আৰম্ভ কৰিছো যে ভ্যালুজ অফ এন এন্টারপ্রেনিউর। এন্টারপ্রেনিউর হবলৈ হলে, এন্টারপ্রেনিউরশিপ কৰিব হলে what kind of value we are actually needed. okay, ভ্যালুজ মানে তোমালোকে ক'ব পাৰা যে মূল্য, কি মূল্যবোধ থকাটো দৰকাৰ। সো at first we need to understand what do we mean by values, or what do we understand whenever we talk about values. So values are some qualities and principle which make a person think and act in a certain way. So values actually they are that are some qualities, or that are, you can say, rules and regulation or principles which make a person think, এজন ব্যক্তিক ভাবিবৰ কাৰণে বাধ্য কৰাব, think and act in a certain way. সিহঁতে কেনেকুৱাকৈ এজন ব্যক্তি কেনেকুৱাকৈ ভাবে, কেনেকুৱাকৈ চিন্তা কৰে আৰু কেনেকুৱাকৈ বিহেভ কৰে, অবভিয়াছলি ব্যৱহাৰ কৰে, এনেকুৱাকৈ এইবিলাক বস্তু চাই পিনে আমি ক'ব পাৰোঁ যে সেইখিনি তেওঁৰ কি হয়, আমাৰ এজন ব্যক্তি বা এজন পাৰ্চনৰ কি হ'ব, সেইখিনি ভেলু হ'ব। কথাখিনি বুজি পাইছা? যদি বুজি পোৱা নাই, ডোন্ট ওয়ারি, আই এম হিয়াৰ, জাষ্ট কমেন্ট মি। ওকে, আফটাৰ দ্যাট ভ্যালুজ অফ এন এন্টারপ্রেনিউর, এন্টারপ্রেনিউৰৰ কি ভ্যালু থাকিব লাগে। সো ইচ এন্টারপ্রেনিউর হ্যাজ সার্টেন ইউনিক কোয়ালিটিজ, যে কৈ আছে যে প্ৰত্যেকজন এন্টারপ্রেনিউৰৰ কিছুমান ইউনিক কোৱালিটি থাকে বা আছে, দ্যাট মেক দেম সাকসেসফুল, তাৰ কাৰণে বা যাৰ কাৰণে সিহঁতৰ জীৱনত সাকসেসফুল হৈছে। সো ভ্যালুজ অফ এন এন্টারপ্রেনিউর, সদায় সিহঁতে বিজনেস বা ব্যৱসায় আৰম্ভ কৰাৰ আগত কেনেকুৱা ধৰণৰ কথা মাইণ্ডত ৰাখে বা কেনেকুৱা ধৰণৰ সিহঁতে চিন্তা কৰে, সেই চিন্তাবিলাক আজি আমি এই ক্লাছত জানিব এটি যত্ন কৰিম। নাম্বাৰ এ কৈ আছে কি, এম আই গুড এনফ টু ষ্টাৰ্ট এ বিজনেছ। এজন এণ্টাৰপ্ৰেনিউৰ সদায় পোনপ্ৰথমে নিজকে এই কুৱেশ্যনটো কৰা দেখা পোৱা যায়। তেওঁ সোধে নিজকে যে এম আই গুড এনফ টু ষ্টাৰ্ট এ বিজনেছ, যে মই সাজুনে বা মই ভালনে যে এটা বিজনেছ আৰম্ভ কৰিবৰ কাৰণে, মই একচুৱেলি যোগ্য হয়নে নহয়, মই একচুৱেলি ঠিক হয়নে নহয়, এইখিনি প্ৰশ্ন নিজকে কৰি পিনে এনচাৰটো আগত ক্লিয়াৰ হয়, ঠিক আছে? নেক্সট কৈ আছে, কেন আই ৰান দ্য বিজনেছ অন মাই ওন। কৈ আছে যে মই নিজে অকলে এই বিজনেছখিনি ৰান কৰিব বা চলাব পাৰিম নে নোৱাৰিম। এইখিনি এটা কুৱেশ্যন আমাৰ যিখিনি সাকসেসফুল এন্টারপ্রেনিউর আছে সকলোৱে নিজক কৰে, আৰু আমিও কৰা দৰকাৰ যেতিয়া আমি বিজনেস বা এন্টারপ্রেনিউরশিপ কৰিম, ঠিক আছে? আফটার দ্যাট, হোয়াট ইফ আই মেক এ লস অর নো ওয়ান বাই ফ্রম মি। কৈ আছে যদি মোৰ একেবাৰে লছ হৈ যায় আৰু মোৰ পৰা কোনেও কিনি নলয়, তেতিয়া মোৰ কি হ'ব। গতিকে এইখিনিও ভাবিব লাগিব, এইখিনিও আমাৰ এন্টারপ্রেনিউর সকলে ভাবে। ওকে, নেক্সট, হোয়াট ইফ মাই কাস্টমার গো টু মাই কম্পিটিটৰ্ছ। যদি মোৰ কাষ্টমাৰে মোৰ কম্পিটিটৰৰ ওচৰলৈ যায়, মোৰ লগত যিসকল ব্যক্তিৰ কম্পিটিশ্যন হৈ আছে মাৰ্কেটত তেওঁৰ ওচৰলৈ যায়, তেতিয়া মই কি কৰিম, তেতিয়া মই কেনেকৈ নিজকে হেণ্ডেল কৰিম, ঠিক আছে? ডেট অলছ' ভেৰি বিগ ইছ্যু অৰ ভেৰি বিগ, you can say, problem, and any entrepreneur whenever they are going to start entrepreneurship, then they need to think a question like that. Okay, and the last one, what if my customer does not like my product. যদি কাস্টমারে মোর প্রোডাক্ট পছন্দ নকৰে, লাইকে নকৰে, then at that point of time what will I do, মই কি কাম কৰিম বা মই কি কৰিম। ওকে, সো ভ্যালুজবিলাক অহাকালিৰ ক্লাছত পঢ়ি আছো, এই পৰ্যন্ত থাকিল। এইবিলাক কোৱেশ্যন তোমালোকৰ মাইণ্ডত মই দিলোঁ যে মই কি বিজনেছ কৰিবৰ কাৰণে সাজু বা মই ঠিক হয় নে নহয়, বা তোমালোকে আৰু কোৱেশ্যন কৰিব পাৰা যে মই অকলে বিজনেছখিনি চলাব পাৰিম নে নোৱাৰিম। তাৰপিছত তোমালোকে ক'ব পাৰা যে যদি মোৰ লছ হয় বা যদি মোৰ পৰা কোনেও নিকিনে বিজনেছ হাউচৰ পৰা, দেন মই কি কৰিম। তাৰপিছত তোমালোকে ক'ব পাৰা যে যদি মোৰ কম্পিউটাৰৰ ওচৰত কাষ্টমাৰ সকলে যায়, দেন হোৱাট উইল আই ডু। তাৰপৰা তোমালোকে ক'ব পাৰা যে
যদি কাস্টমাৰে মোৰ প্ৰডাক্ট বা বস্তুখিনি বা সাৰ্ভিসখিনি পছন্দ নকৰে দেন হোৱাট কাইন্ড অফ থিং আই এম গোইং টু ডু at that point of time okay so মই ভাবো যে তোমালোকে ক্লাছখিনি বুজি পাইছা আৰু দুটা বা তিনিটা মান ক্লাছ তো হ'বই এই পাঠটোৰ ঠিক আছে আজিৰ ক্লাছটো মই ইয়াতে সমাপ্ত কৰিলো লগ পাই আছো অহা ক্লাছত তেতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰিলো মানে সাবস্ক্ৰাইব কৰি লও আজিলৈ মানে জয় হিন্দ জয় ভাৰত